1600 খ্ৰীষ্টাব্দত ইংৰাজ মুদয়ে বেহা বেপাৰ কৰোঁগৈ বুলি ভাৰতবৰ্ষৰ মাদ্ৰাজ প্ৰদেশত প্ৰথমে ললেহি কুলি বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হয়। ভাৰতত আছিলে জাহাংগীৰ বাদশ্বাহ নাজানিলে বিদেশীৰ বুদ্ধি বৰুতি চাহাবে প্ৰথমে ভাৰতক চুৰাটত পেলালে কুলি বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন। ইংৰাজসকলে বেপাৰ পাতিলে বেপাৰ চলে আহি বেপাৰ পাতিলে পল্টন আনিলে যুদ্ধৰ সাজেৰে সাজি বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল। সেইখিনি সময়ত ঈশ্বৰৰ দয়া হ'ল থিয় দিলে মহাত্মা গান্ধী স্বাধীনতাৰ কথাৰে মহাত্মা গান্ধীয়ে বিদেশীক পেলালে বান্ধি বন্ধুগণ ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল। ইংৰাজ দস্যুৱে মহাত্মা গান্ধীক কটনো কৰিলে কি মহাত্মা গান্ধীয়ে সকলো সহিলে নিজে বুকু আৰু পিঠি পাতি দিয়ে বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল। এইদৰে বিদেশীয়ে ভাৰতক ঠগিলে শাসনলৈ আনিলে নিলে গৈ টানি সেইদৰে বিদেশীৰ শাসনত পৰিলোঁ হলো পৰাধীন আমি বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল। তাতে কতো সোমালে সৌকাৰে কোবালে জোতাৰেও কোবালে মুখত আজি ভাৰতীয় সবে দুখে কৰে সেই মই হাত মাৰে লগত বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল। ডাঙৰ থাপকিৰ মহাত্মা গান্ধী নিজৰ প্ৰতিকাৰ ৰুল জৱাহৰলাল আদি কৰি বহু নেতা সহায়ত ভাৰত স্বাধীন কৰি গ'লে বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল। 1942 চনৰ গণ আন্দোলনত সমগ্ৰ ভাৰতে পালন কৰা হ'ল কুশল কোঁৱৰ তিলক ডেকা ফুলেশ্বৰী কনকলতা মণিৰাম আদি কৰি দেশৰ হকে প্ৰাণ দি গ'লে বন্ধুগণ ভাৰত স্বাধীন হ'লে ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল। 1947 চনৰ 15 আগষ্ট তাৰিখে ভাৰতে ল'লেহি স্বাধীন ভাৰতীয় হাতলৈ শাসনভাৰ আনিলে ভাৰত হ'ল নিজৰে অধীন বন্ধুগণ ভাৰত স্বাধীন হ'লে ভাৰত স্বাধীন হ'ল হাই হাই আকৌ বন্ধুগণ ভাৰত হ'লে বন্ধুগণ ভাৰত স্বাধীন হ'ল। ভাৰত স্বাধীন কৰি মহাত্মা গান্ধীয়ে প্ৰাণ দিলে বন্দুকৰ মুখত পাপী নাথুৰামক ফাঁচি দি মাৰিলে গান্ধীক মৰাৰে দুখত
স্বাধীনৰ কথা মই ইমানতে এৰোঁ। সভাসদৰ পদধূলা হাতে তুলি ধৰো বন্ধুগণ ভাৰত স্বাধীন হ'লে বন্ধু ভাৰত স্বাধীন হ'ল। হায় হায়